নমস্কাৰ আজি মই আটাৰে বনোৱা বৰফিৰ এটা ৰেচিপি শেয়াৰ কৰিছো এই বৰফিবিধ বনাবৰ কাৰণে খুব কম সামগ্ৰী ব্যৱহাৰ হয় আৰু খাবলৈ বিৰাটেই টেষ্টি হয় এনেকৈ এই বৰফিবিধ বনাই বহুত দিনৰ কাৰণে আপোনালোকে ৰাখিবও পাৰিব এতিয়া আহক আমি দেৰি নকৰি ৰেচিপিটো ফালে আগবাঢ়ো বৰফিখিনি বনাবৰ কাৰণে ইয়াতে মই 2 কাপ আটা ব্যৱহাৰ কৰিম আৰু এনেকুৱা মিডিয়াম সাইজৰ বাটি এটাৰে মই গোটেই জুখখিনি লৈছো জুখ লবৰ কাৰণে যিকোনো এটা বাটি বা কাপ সেট কৰি লব এয়া প্ৰথম বাটি আটা দিয়াৰ পিছত এয়া মই দ্বিতীয় বাটি আটা ইয়াতে দি লৈছো আৰু এইটো বাটিৰে মই গুৰৰ জুখখিনিও লম এতিয়া আমি আটাখিনি ভালদৰে ভাজি লম এতিয়া মই গেছটো অন কৰি পেন এখন পাতি দিছো আৰু পেনখন ভালকে গৰম হ'বলৈ দিছো আটাখিনি প্ৰথমতে একো নিদিয়াকে শুকানে ভাজি লম এয়া মই পেনখনত একো ঘিউ বা তেল ব্যৱহাৰ কৰা নাই আটাখিনি ইয়াতে দি লৈছো আৰু এইখিনি এনেকৈ 5 মিনিট মান সময়ৰ কাৰণে ঘিউ ব্যৱহাৰ নকৰাকে ভাজি লম এনেকৈ আটাখিনি শুকানকে ভাজি ললে অলপ ঘিউটো কমকে ব্যৱহাৰ হ'ব আৰু তেতিয়াও খাবলৈ খুব ভাল হয় গেছৰ ফ্লেমটো একেবাৰে কমাই লৈ আটাখিনি 5 মিনিট মান সময়ৰ কাৰণে ভাজি লৈছো আৰু ইয়াতে মই এতিয়া ঘিউ ব্যৱহাৰ কৰিম আপোনালোকে ঘিউৰ হলনি ডালডা দিব পাৰে বা ৰিফাইন তেলও দিব পাৰে কিন্তু ৰিফাইন তেলৰ টেষ্টত বৰফি টেষ্টটো একেবাৰে ভাল নহব গতিকে যিমান পাৰি পৰাপক্ষত ঘিউৱে ব্যৱহাৰ কৰিব আৰু বৰফিখিনি বনাবৰ কাৰণে মই ইয়াত একেবাৰে কম ঘিউ ব্যৱহাৰ কৰিছো প্ৰথমতে 4 চামুচ ঘিউ দি এখিনি খুব ভালদৰে মিক্স কৰি লৈছো আৰু অলপমান সময়ৰ কাৰণে এখিনি ভালদৰে ভাজি লৈছো এতিয়া ইয়াতে মই আৰু 2 চামুচ ঘিউ দিলো ভালদৰে মিক্স কৰি লোৱাৰ পিছত এখিনি 12 মিনিট মান সময় হল খুব ভালদৰে ভাজি লৈছো আৰু ইয়া সব খুব ধুনিয়া এটা ভজা ভজা গোন্ধও আহিছে আৰু ৰংটো অলপ হলনি হৈছে আটাখিনি ভাজি যদি বেছি ৰঙচুৱা কৰে তেতিয়া বৰফি টেষ্টটো ভাল নহব এতিয়া ইয়াতে মই আধা বাটি এয়া শুকান নাৰিকলৰ গুৰি দিছো যেটো আমাৰ ৰেডিমেড কিনিবলৈ পোৱা যায় ইয়াত আপোনালোকে কেঁচা নাৰিকলৰ গুৰিও ব্যৱহাৰ কৰিব পাৰে যদি কেঁচা নাৰিকলৰ গুৰি ব্যৱহাৰ কৰে তেতিয়া অলপ বেছি সময়ৰ কাৰণে ভাজি লব এখিনি মই মাত্ৰ আৰু 2 মিনিট মান সময়হে ভাজি ললো আৰু সাইডৰ ৰাখি দিছো এতিয়া গুৰখিনি গলাবৰ কাৰণে সসপেন এটা পাতি দিছো প্ৰথমতে এবাটি গুৰ দিলো আৰু লগতে আৰু 4 চামুচ ইয়াতে গুৰ দিছো যদি অলপ মিঠাটো বেছি খাও বুলি ভাবে তেতিয়া 1.5 বাটি গুৰ দিব 2 কাপ আটাৰ কাৰণে এতিয়া ইয়াতে মই এবাটিতকৈ অলপ কম পানী দিছো আৰু প্ৰথমতে গুৰখিনি খুব ভালদৰে গলিবলৈ দিছো আৰু বৰফিখিনি সেট কৰিবৰ কাৰণে মই এনেকুৱা এখন ষ্টিলৰ ডাঙৰ প্লেট লৈছো আপোনালোকে যিকোনো সৰু টিফিন বক্স বা কেকৰ টিনো ল'ব পাৰে এতিয়া অকনমান ঘিউ হানি প্লেটখনত খুব ভালদৰে চাৰিওফালে এনেকৈ হানি লৈছো তেতিয়া বৰফি কেটা কাটি লোৱাৰ পিছত উলিয়াবৰ কাৰণে সহজ হ'ব আৰু আমাৰ যিখিনি গুৰ গলিবলৈ দিছিলো গুৰখিনিও খুব ভালদৰে এয়া চাও গলি আহিছে এতিয়া গুৰখিনি গলাৰ পিছত এখিনি বহুত বেছি সময় আমি নপগাও যদি আমি বহুত বেছি সময়ৰ কাৰণে পগাও তেতিয়া পিছত বৰফিখিনি গৈ টাইট হৈ পৰিব গতিকে যেতিয়া অলপ মৌজুলৰ দৰে আঠা আঠা হ'ব তেতিয়ালৈকে এই গুৰখিনি আমি পগাই লৈছো আৰু চেক কৰি চাবৰ কাৰণে এনেকৈ হাতত অলপ লৈ চালে ধৰিব পাৰিব ইয়াতে একো টাৰ টাইপৰ কনসিস্টেন্সি হ'ব নালাগে অলপ আঠা আঠা টাইপৰ হলেই এখিনি হৈ যাব আৰু ইয়া চাওক এনেকৈ মই চেক কৰি চাওঁতে আঠা আঠা দৰে লাগিছে এতিয়া এখিনি মই নমাই ৰাখিছো আৰু আমাৰ গেছটো অন হৈ আছে এতিয়া ইয়াতে পেনখন পাতি দিছো আৰু অলপ অলপকৈ গুৰৰ পানীখিনি দি খুব ভালদৰে এখিনি মিক্স কৰি লৈছো এইটো সময়তে আপোনালোকে গেছটো অফ কৰিও থব পাৰে মই খালি অফ কৰা নাই গেছৰ ফ্লেমটো একেবাৰে কমাই ৰাখি এখিনি এনেকৈ মিক্স কৰি গৈছো আৰু একেবাৰতে গোটেইখিনি গুৰৰ পানী দি দিয়া নাই যদি মিশ্ৰণটো বেছি ঢিলা হৈ পৰে পিছত বৰফিৰ কাৰণে অসুবিধা হ'ব এতিয়া মই 3 বাৰত দি গোটেই গুৰৰ পানীখিনি শেষ কৰিলো আৰু গোটেইখিনি খুব ভালদৰে মিক্স কৰি লৈছো এতিয়া এখিনি মিক্স কৰি লোৱাৰ পিছত আৰু অকনমান সময়ৰ কাৰণে এখিনি ভাজি লম যেতিয়ালৈকে বৰফি শেপ নাহে তেতিয়ালৈকে এখিনি অকনমান সময় ভাজি লৈছো আৰু খুব ভালদৰে মিক্স কৰি লোৱাৰ পিছত এতিয়া অকনমান এনেকৈ হাতত লৈ চালে চাওক খুব ধুনিয়াকৈ এনেকৈ লাৰু এটাৰ শেপত আহি গৈছে তাৰ মানে এখিনি ৰেডি হৈ গৈছে যদি অলপ ঢিলা ঢিলা হৈ থাকে তেতিয়া আৰু অকনমান ভাজি লব এতিয়া লগে লগে এই মিক্সাৰখিনি যিখন প্লেট আগতে ঘিউ হানি ৰেডি কৰি ৰাখিছিলো তালে বাকি দিলো আৰু যথেষ্ট গৰম হৈ আছে তথাপি আমি এখিনি গৰমে গৰমে কামটো কৰিব লাগিব এনেকৈ মই হাতেৰে অলপ হেচি হেচি দিছো বৰফি শেপটোৰ কাৰণে
ওপৰটো ভালদৰে সমান কৰি লোৱাৰ পিছত অলপমান সৰু সৰুকৈ কাটি ৰখা মই ইয়াতে ড্ৰাই ফ্ৰুটছ দিছোঁ আপোনালোকে একো নিদিয়াকৈ প্লেইনকৈও ৰাখিব পাৰে এতিয়া আকৌ হেতাখনে অলপ এনেকৈ হেঁচি দিছোঁ আৰু এইখিনি খুব ভালদৰে ঠাণ্ডা হ'বৰ কাৰণে ৰাখি দিছোঁ ভালদৰে যেতিয়া ঠাণ্ডা হৈছে বৰফিখিনি মই সৰু সৰু পিছত গোটেইখিনি কাটি লৈছোঁ আৰু ইয়াত আপোনালোকে গুড়ৰ সলনি চেনিও ব্যৱহাৰ কৰিব পাৰে চেনি দি বনালেও খাবলৈ খুব ভাল হয় এনেকৈ আটাৰে বৰফি বনালে খাবলৈ বিৰাটেই ভাল হয় খালি যেতিয়া আপোনালোকে আটাখিনি ভাজিব তেতিয়া গেছৰ ফ্লেমটো একেবাৰে কমাই লৈ ভাজিব আৰু আটাখিনি বহুত বেছি ৰঙচুৱা কৰি নেপেলাব আৰু গুড়খিনি পগাওঁতে গুড়খিনি বহুত বেছি সময়ৰ কাৰণে পগাব নালাগে ভালকৈ প্ৰথমতে গুড়খিনি গলাই লোৱাৰ পিছত একেবাৰে কম জুইতে গুড়খিনি 5 মিনিটমান সময়ৰ কাৰণে আৰু পগাই ল'ব আৰু ইয়াত একো টাৰ টাইপ হ'ব নালাগে এতিয়া মই গোটেই বৰফিখিনি সৰু সৰু পিছত ইয়াক কাটি ল'লোঁ আৰু এপিচ মই আপোনালোকক ভাঙি দেখুৱাম আশা কৰিছোঁ আপোনালোকে আজিৰ এই ৰেচিপিটো চাই ভাল পালে ৰেচিপিটো যদি চাই ভাল পাইছে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু নতুন নতুন ৰেচিপিৰ নটিফিকেশ্যনবিলাক পাই থাকিবৰ কাৰণে চেনেলটোত ছাবস্ক্ৰাইব কৰি ৰাখিব আৰু আজিৰ এই ৰেচিপিটো চোৱাৰ কাৰণে আপোনালোকক ধন্যবাদ জনাইছোঁ